ক্রিকেট জরত আক্রান্ত সমগ্র রাজ্য বর্ষাপাড়াত ঘরুয়া খেলপথারত আজি রাজস্থান রয়্যালসৰ মুখামুখি হব পাঞ্জাব কিংস। আনহাতে 19 মেত কলকাতা নাইট রাইডার্সৰ মুখামুখি হব ঘরুয়া দলটো। ইতিমধ্যে প্লে অফলৈ যোগ্যতা অর্জন করেছে রাজস্থান রয়্যালসে। আজি যিখন খেলত আজি অবতীর্ণ হব রাজস্থান রয়্যালস, এই খেলখন মূলত প্রথম আর দ্বিতীয় স্থানত থাকিবর বাবে রাজস্থান রয়্যালসে যুঁজ দিয়া এখন খেল হব বলে পরিগণিত হয়েছে। দুইখন ম্যাচেই দলটোর বাবে প্রথম আর দ্বিতীয় স্থানত থাকিবর বাবে গুরুত্বপূর্ণ। ইতিমধ্যে 19 পয়েন্টেরে তালিকার প্রথম স্থানত আছে কলকাতা নাইট রাইডার্স। যদি আজির খেলখনত রাজস্থান রয়্যালস জয়ী হয় তেনেহলে আজির খেলখনের পিছত রাজস্থান রয়্যালসর পয়েন্ট হব গৈ 18, তেতিয়াও রাজস্থান রয়্যালস এক পয়েন্ট পিছত থাকিব, অর্থাৎ দ্বিতীয় স্থানত থাকিব। আর কলকাতা নাইট রাইডার্সর বিরুদ্ধে যদি রাজস্থান রয়্যালস জয়ী হয় তেনেহলে আজি আৰু সেই কলকাতা নাইট রাইডার্সৰ খেলখন দুইখন খেলত জয়ী হলে রাজস্থান রয়্যালস পুনৰ শীর্ষস্থানত অধিষ্ঠিত হব। আইপিএলৰ নিয়ম অনুসৰি শীর্ষস্থানত অধিষ্ঠিত হোৱা দলটোৱে প্ৰথমখন কোৱালিফায়াৰ লেগ খেলিবলৈ পায় আৰু সেই খেলখনত জয়ী হোৱা দলটো পুনে পুনে ফাইনেললৈ যাবলৈ পায়। আৰু দ্বিতীয়খন লেগত যিটো দুটা টীম অৱতীৰ্ণ হয় সেই দল দুটাৰ জয়ী হোৱা দলটোৱে প্ৰথমখন লেগত পৰাস্ত হোৱা প্ৰথমখন ছেমিফাইনেলত পৰাস্ত হোৱা দলটোৰ সৈতে খেলিবলৈ এটা সুবিধা পায়। গতিকে শীর্ষস্থানত থাকি প্রথমখন কোয়ালিফায়ারত তেওঁলোকে জয়ী হৈ ফাইনেলত স্থান সুনিশ্চিত কৰাৰেই লক্ষ্য থাকিব রাজস্থান রয়্যালসৰ। যিহেতু কালি দিল্লী ক্যাপিটেলসে লক্ষ্ণৌ সুপার জায়ান্টসক পরাস্ত করার লগেলগেই ইতিমধ্যে স্থান সুনিশ্চিত হয়েছে নকআউট পর্যায়ত রাজস্থান রয়্যালসৰ, যাৰ বাবে আজি নকআউট পর্যায়ত শীর্ষস্থানত থাকি খেলিবৰ বাবে মৰণপণ যুঁজ দিব ঘৰুৱা দলটোৱে। আমি আপোনালোকক এই খেলখনৰ যিহেতু আজি সন্ধ্যা 7:30 বজাৰ পৰা অনুষ্ঠিত হ'ব, গতিকে তাৰ পূৰ্বৰ কিছু পৰিৱেশ দেখুৱাবৰ বাবে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম চৌহদলৈ লৈ যাব বিচাৰিছোঁ, য'ৰ পৰা সতীৰ্থ পুলক মহন্ত সংযুক্ত হৈছে। পুলক মহন্ত, আজি এক প্ৰকাৰ গোটেই ৰাজ্যখন ক্ৰিকেট জ্বৰত আক্ৰান্ত হৈছে। অসম সন্তান ৰিয়ান পৰাগৰ যি দুৰন্ত ফৰ্ম, সেই ফৰ্ম অব্যাহত আছে আৰু আজি চলিত ছিজনত প্ৰথমবাৰৰ বাবে ঘৰুৱা খেলপথাৰত খেলিব ৰিয়ান পৰাগে। কেনেকুৱা পৰিৱেশ দেখিবলৈ পোৱা গৈছে বৰ্ষাপাৰাত? নিশ্চয়কৈ ক'ব লাগিব ৰাজদীপ, এক উদুলি মুদুলি পৰিৱেশ, কাৰণ অপেক্ষা সন্ধিয়া 7:30 বজালৈ। কিন্তু তাৰ পূৰ্বে দেখা পোৱা গৈছে বৰষাপাৰা ষ্টেডিয়ামৰ বাহিৰত অজস্ৰ যি দৰ্শক আছে, খেল অনুৰাগী আছে, তেওঁলোক কিন্তু আহি ভিৰ কৰিছে। প্ৰথমতে যদি আমি কওঁ, খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, কাৰণ দ্বিতীয়খন হোম মেটচ বুলি হোম গ্ৰাউণ্ড বুলি কোৱা হয় গুৱাহাটীক ৰাজস্থান ৰয়েলছৰ। গতিকে এক এনেধৰণৰ এক আপোনালোকে পৰিৱেশ দেখিবলৈ পাব, যেনিয়েই চকু ফুৰাই তেনিয়েই আচলতে ৰাজস্থান ৰয়েলছৰ সেই পিংক অৰ্থাৎ গোলাপী ৰং আপোনালোকে দেখিবলৈ পাব। আৰু যদি আমি চাওঁ বাহিৰৰ পৰিৱেশটো, খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, আৰু যিহেতু বাট পথৰ ক্ষেত্ৰতো যাতায়াতৰ ক্ষেত্ৰতো কিছু বিশেষ নীতি নিৰ্দেশনা দিয়া হৈছিলে কালিৰ তাৰিখত। গতিকে গধুৰ যান বাহন, বিশেষকৈ বৰষাপাৰা ষ্টেডিয়ামৰ যিটো মূল প্ৰৱেশ দুৱাৰ, সেই প্ৰৱেশ দুৱাৰত কিন্তু গধুৰ যান বাহনৰ প্ৰৱেশ আজিৰ তাৰিখত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে। আৰু আমি দেখুৱাই গৈছোঁ এনেকৈ ৱেলকাম টু দ্য হোম অফ দ্য ৰয়েলছ, অৰ্থাৎ যিহেতু দ্বিতীয় ঘৰ হিচাপে ৰাজস্থান ৰয়েলছে অসমৰ বৰষাপাৰা অৰ্থাৎ গুৱাহাটীক তেওঁলোকে ছিলেক্ট কৰিছিলে। ইয়াৰ পূৰ্বেও বহু খেল হৈছে, কিন্তু আজিৰ যিখন খেল সেই খেলখনক চাবলৈ যথেষ্ট আগ্ৰহেৰে যিসকল ক্ৰীড়া অনুৰাগী তেওঁলোক অধীৰ আগ্ৰহেৰে বাট চাই আছে। তাৰ মূলত কাৰণটোৱেই হৈছে এইবাৰ তেওঁলোকৰ ঘৰুৱা দল ৰাজস্থান ৰয়েলছৰ যি প্ৰদৰ্শন সেয়া যথেষ্ট ভাল। ইতিমধ্যে 12খন মেটচ খেলি পইণ্ট টেবুলৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। সমান্তৰালভাৱে আমি যদি চাওঁ আজি যিখন খেল হ'ব ৰাজস্থান ভাৰ্চেছ পাঞ্জাব কিংছৰ, যিহেতু পাঞ্জাব কিংছ পইণ্ট টেবুলৰ একেবাৰে তলৰ স্থানত আছে আৰু ৰাজস্থান আছে দ্বিতীয় স্থানত, অৰ্থাৎ দ্বিতীয় স্থানত থকা দল আৰু একেবাৰে শেষৰ স্থানত থকা যিটো দল সেই দুটাৰ মাজত খেলখন হ'ব। আৰু ষ্টেডিয়ামৰ আমি বাহিৰৰ পৰা কিছু পৰিৱেশ দেখুৱাবলৈ এই মুহূৰ্তত যত্ন কৰিছোঁ। এনেকৈ সজাই পৰাই তোলা হৈছে হোম অফ দ্য ৰয়েলছ, এনেধৰণৰ বিভিন্ন টেগ আচলতে ইয়াত দেখিবলৈ পোৱা গৈছে। এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশ বুলি ক'ব লাগিব। যিসকল আহিছে পুৱাৰ ভাগতে বিভিন্ন প্ৰান্তৰ পৰা যিসকল দূৰণিবতীয়া দৰ্শক তেওঁলোক আহি উপস্থিত হৈছেহি, বৰ্তমানেও ভিৰ কৰিছেহি তেওঁলোকে ষ্টেডিয়ামৰ বাহিৰত। মই অকণমান কথা পাতিবলৈ যত্ন কৰিম, ক'ৰ পৰা অহা হৈছে? নামখলা খেল চাবৰ বাবে। এইবাৰ প্ৰথম নে আগতেও চোৱা হৈছে? প্ৰথম, ফাৰ্ষ্ট টাইম। ক'ৰ পৰা অহা? কৰিমগঞ্জৰ পৰা। বৰপেটা
আশা করছো রাজস্থান জিতিব বলে আশা করছো এই কারণে সানজু সাংসুং আর রিয়ান ফরাত মর সাপোর্ট করে আছে আর এক দাদা কোর পড়া আছে বরপেটা হলে বরপেটা পড়া আজি খেল কোন গুলো কেনে কি আছে আজি মোর বিশ্বাস যে আমার রাজস্থান রয়্যালস বহুত ব্যবধান জিকিব আর রিয়ান ফরাকে ভালো একটা প্রদর্শন দেখাব বলে আশা করছো মই শেষত চমুকৈ আপোনাৰ পৰা জানিব বিচাৰিম পুলক মহন্ত যে আজি খেলখন যিহেতু 7:30 বজাৰ পৰা অনুষ্ঠিত হ'ব গতিকে দল কেইটা কেইটা বজাত আহি তেওঁলোকে খেলপথাৰত উপস্থিত হ'ব নে তেওঁলোকে দুপৰীয়াৰ ভাগত কিবা প্ৰেক্টিছ ছেচন ৰাখিছে মই সেই কথাখিনি আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু আপুনি বৰ্ষাপাৰাতে উপস্থিত আছে পুলক নিশ্চয়কৈ ৰাজদীপ আজি দিনৰ ভাগত দুয়োটা দলে প্ৰায় বিয়লিলৈ আহি উপস্থিত হ'ব 4 বজাৰ পৰা 5 বজাৰ ভিতৰত দুয়োটা দলে আহি উপস্থিত হ'ব আজিৰ তাৰিখত তেওঁলোকৰ কোনো অনুশীলন নাই যি অনুশীলন আছিলে সেয়া ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে গতিকে আজিৰ তাৰিখত সন্ধিয়াৰ ভাগলৈ অৰ্থাৎ 4 পৰা 5 বজাৰ ভিতৰত দুয়োটা দলে আহি উপস্থিত হ'বহি আৰু তাৰ পূৰ্বেও কিন্তু দেখা পোৱা গৈছে যথেষ্ট এই দিনৰ ভাগতো আমি দেখিবলৈ পাইছোঁ যে উৎসাহ যি ক্ৰিকেট অনুৰাগীৰ সেয়া কিন্তু দুগুণে বৃদ্ধি পাইছে যদি সম্ভৱ হয় আমি কিছু যিসকল দৰ্শক আহিব ক্ৰিকেট ষ্টেডিয়ামলৈ তেওঁলোকে কেনেকৈ প্ৰৱেশ কৰিব কোনখন গেটেদি তেওঁলোকে প্ৰৱেশ কৰিব সেয়াও সবিশেষ আচলতে তেওঁ কোনো লোকৰ যাতে অসুবিধা নহয় তেনেধৰণে এবাৰ ঠিক কৰা হৈছে আমি যদি সম্ভৱ হয় সেয়া দেখুৱাবলৈ যত্ন কৰিম কিছু দূৰত আছে সেয়া আমি দেখুৱাবলৈ যত্ন কৰিম আনহাতে পৰিৱেশটো দেখুৱাইছোঁ যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয় যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয় অসুবিধা নহয় সেয়েহে বিভিন্ন ব্যৱস্থাপনা কৰা হৈছে আমি কিছু সেই যিসকল দৰ্শক আচলতে খেল চাবলৈ আহিব সেইখন কেনেকৈ তেওঁলোকে কোনখন গেটেদি প্ৰৱেশ কৰিব সেয়াও সবিশেষ আচলতে এছিয়া তৰফৰ পৰা জনোৱা হৈছে যাতে কোনো দৰ্শকৰ অসুবিধাৰ সৃষ্টি নহয় আৰু বিশেষকৈ কালি সংবাদমেল যোগে তেওঁলোকে এটা কথা স্পষ্ট কৰিছে কেৱল পাৰ্চ আৰু মোবাইল ফোন এই দুটা বস্তুহে ভিতৰলৈ তেওঁলোকে লৈ যাব পাৰিব আমি সেই বিশেষ যিখন ফলক সেইখন আমি দেখুৱাবলৈ যত্ন কৰিছোঁ যিসকল দৰ্শক আহিব খেল চাবলৈ তেওঁলোকে কোনখন গেটেদি প্ৰৱেশ কৰিব যিহেতু প্ৰত্যেকৰে গেট নম্বৰ বেলেগ বেলেগ সেয়া টিকেটত দিয়া হৈছে গেট নম্বৰ 3 গেট নম্বৰ 4 গেট নম্বৰ 5 বা গেট নম্বৰ 6 বা গেট নম্বৰ 7 তেওঁলোকে কেনেকৈ প্ৰৱেশ কৰিব সেয়া আচলতে দেখুওৱা হৈছে যিসকল লোকে গেট নম্বৰ 5 বা গেট নম্বৰ 6 আহিব তেওঁলোকে ভূপেন হাজৰিকা যিটো পথ আছে সেই পথেদি তেওঁলোকে যাব লাগিব আনহাতে যিসকল লোকে গেট নম্বৰ 4 সোমাব খেল চাবৰ বাবে তেওঁলোকে RGB যিটো পথ আছে RGB বৰুৱা সেই পথটোৱেদি তেওঁলোকে সোমাব লাগিব